সাজপাৰৰ ফালৰ পৰা আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ খুব ধুনীয়া ধুনীয়া পিয়ৰ টছৰ যোৰা আপোনালোকে চাবলৈ পাব খুব ধুনীয়া পিয়ৰ টছৰ যোৰা চাওক এযোৰ চাওক খুবেই ধুনীয়া আপোনাৰ পিয়ৰ টছৰ যোৰা আপোনালোকে ল'ব পাৰিব চাওক আজি এযোৰ আপোনালোকে পিয়ৰ টছৰ যোৰা আজি আপোনালোকে অফাৰত ল'ব পাৰিব চাওক খুবেই ধুনীয়া কলকা ডিজাইনৰ আপোনাৰ বুটা আছে ডিজাইনটো ট'টেলি বেলেগ বেলেগ হয় চাওক ডিজাইনটো আপোনালোকে দুটা চাইডে ল'ব পাৰিব এইটো মাজত এনেকৈ আহিব আপোনাৰ চাওক ফিক্স পাৰি হয় পাৰিটো আপোনাৰ ফিক্স হ'ব লগতে কপাৰ আৰু ৰেড কালাৰ বুটাৰে কাম কৰা আছে আৰু আপোনালোকে ইয়াত চিল্ক মাৰ্ক পাব এইটো চাওক ইয়াত আপোনালোকে চিল্ক মাৰ্ক পাব আৰু এইযোৰ আজি আপোনালোকে ল'ব পাৰিব 9200 9999 আছিল আজি আপোনালোকে এইটো অফাৰতে ল'ব পাৰিব 9200 যদি ভাল লাগিছে পচন্দৰ ভিতৰত পৰে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব এইটো আহিব ইয়াৰ ব্লাউজৰ পিচ ল'ব পাৰিব 9200 9200 ল'ব পাৰিব এইখন আহিব চাওক কিমান ওপৰলৈকে মেখেলাৰ বুটা আছে এইখন আহিব আপোনাৰ মেখেলাখন যথেষ্ট আহল বহল হয় ল'ব পাৰিব মাত্ৰ 9200 আজি স্পেচিয়েল অফাৰ ভাল লাগিলে সোনকালে বুকিং কৰি স্ক্ৰীনশ্বট ল'ব আমাৰ এযোৰ চাওক খুবেই ধুনীয়া আপোনাৰ পিয়ৰ টছৰ যোৰা আপোনাৰ মেৰুণ বুটাৰে কাম কৰা আছে মেৰুণ বুটা আৰু মিৰি ডিজাইনত বনোৱা আছে তলৰ ডিজাইনটো আপোনাৰ মিৰি ডিজাইন দিয়া আছে খুবেই ধুনীয়া আৰু এযোৰ বনোৱা হৈছে আমাৰ শুৱালকুছি ইয়াৰ আপোনালোকে টেষ্টিং ৰিপৰ্ট বাৰকোট আৰু হলমাৰ্ক গোটেইখিনি পাব চাওক এইটো আপোনাৰ শুৱালকুছি টেষ্টিং ৰিপৰ্ট এইটো হৈছে চিল্ক মাৰ্ক এইটো হৈছে বাৰকোট আৰু এইটো হৈছে আপোনাৰ হলমাৰ্ক সকলোখিনি ইয়াত দিয়া আছে আৰু এইযোৰ আছিলে আপোনাৰ 8199 কিন্তু আপোনালোকে আজি ডিছকাউণ্ট কৰি ল'ব পাৰিব এইযোৰ আপোনালোকে ডিছকাউণ্ট কৰি ল'ব পাৰিব 7600 আপোনালোকে ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব ইয়াৰ আহি গ'ল আপোনাৰ এইখন হৈছে চাওক খুব ধুনীয়া ওপৰলৈকে এনেকৈ বুটা আছে এইখন আছে আপোনাৰ ওপৰলৈকে এনেকৈ বুটা থাকিব আৰু লগতে আপোনাৰ এইটো ব্লাউজৰ পিচ ভাল লাগিলে পচন্দৰ যোৰাৰ ভিতৰত যদি পৰিছে তেনেহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব শুৱালকুছিৰ টেষ্টিং ৰিপৰ্ট বাৰকোট হলমাৰ্ক গোটেইখিনি পাব নেক্সট আৰু এযোৰ আপোনাৰ ৰেডত আছে এযোৰ চাওক খুবেই ধুনীয়া আপোনাৰ দামটো একেই হ'ব 7600 আপোনালোকে ডিছকাউণ্ট কৰি ল'ব পাৰিব আৰু এইযোৰতো তেনেকৈ আপোনালোকে টেষ্টিং ৰিপৰ্ট চিল্ক মাৰ্ক হোল্ক মাৰ্ক সকলোখিনি পাব চাওক এইটো আপোনাৰ আছে শুৱালকুছি শালত বনোৱা ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব ল'ব পাৰিব 7600 যদি ভাল লাগিছে এইখন আহিব আপোনাৰ মেখেলাখন লগত আহিব ব্লাউজ পিছত এনেকৈ পাৰি ভাল লাগিলে পচন্দৰ যোৰাৰ ভিতৰত পৰিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব নমস্কাৰ